Pride East Entertainment's presence. এতো দুখ মোর সদায় থাকবো, মাই পিতিক পিফা দিবা নাপলো, ইতা বা শাহুমাক পিফা দিবা পাও না নাপাও। পিফার অগ্রা কিয় বোলা? মিক্সি কাস্টমার পাইছে, তাকে কবলে আহিছে। ও নেদাও দক স্যার, কাকো নেদাও দক, আপনি মোক জীবনত বহুত সহায় করছি, আপনাকে দিম দক, আরে 1000 টাকাতে দিম দক। তুমি কাউরে কা করাই নাই আহি পালাহি? আপনার কইনা সো কেস মই না হাকা দেখ পাপারু। কেস তো তো কইনা সোয়াই আছিল। এটা কথা হল কেস তো খগে নাই হয় না নগে নাই হয় ভগবান হে জানে। কেস নগে নয় দক খগে নব। 160 টাকা তিনটা হমে না মুরগি দাউরি পুরা জিয়াত মুরগি হলি, একটা মুরগিত 1000 টাকা পুরি লই থাবা গেলাত একলা মুরগি হই জ ভাই জ। আপনি কিন্তু খিলিক নকব কি হা আধা মরা মুরগি জৈবা করা বলি কলি খিলি খাবারে নাই। ভালে হৈছে, অলপ কথা বতৰা পতাৰ সময় পাম। আপুনি এটা কাম কৰক, আপুনি আমাৰ কোঠালৈ যাওক, এওঁ ভুলাৰ মতে বহিব, মালতী আছে, জয়া সুনীতা আছে, খুড়ীদেউ আছে, আটাইৰে লগত কথা পাতি ভাল পাব। আহক বল দে, মাই মই আছো দে। কি নাম বুলি কৈছিলা তোমাৰ? জিয়া ভৰদ্বাজ। আপোনাৰ কি আছিল? অ মোৰ নাম মিহিৰাম চুতীয়া। আপোনাৰ নামটো কিন্তু মস্ত থৌগা নাম, হে হাততে ধৰা গেল। কেইটা যি মই কথা চলত হাতত ধৰো কবাই নৰো, ও বয়া নাপ্পো। ও বাপেকৰ বেমাৰটো এওঁৰ গাটো আছে। ও বয়া পালাক নেকি হে? না না স্বভাব, মোৰে তো মস্ত বয়া স্বভাব কইনা। হয় হয় বেয়া অভ্যাস, একেবাৰে বেয়া অভ্যাস। বাৰু এটা কথা কোৱাচোন, কথাই কথাই হাতত ধৰা যায় বা গাত হাত দিয়া যায় সকলোৰে ক্ষেত্ৰতে এইটো হয়নে বাৰু? আপিৰ লগত কথা পাতিলি হাতে চাতে ধৰা নাযায়, আপা হলি কিন্তু ধৰা যায়। হে ৰাম, আৰু বেয়া, ছোৱালীয়ে কথা পাতিলে ইজনীয়ে সিজনীক গাত ধৰে, কিন্তু ছোৱালীয়ে ল'ৰাৰ হাতত এনিৱে বেয়া দুখবোৰ মাৰিব লাগিব। এটা কাম কৰা, তুমি ভিতৰলৈ যোৱা, পিছত কথা পাতিম। এমান কষ্ট কৰি ৰান্ধি বাঢ়ি খুৱাম, এইটোবা আৰু দাদাৰ ৰেচপন হয়ে বা নহয়? সেইগিলা তুমি বেছি মাথা মাৰি থাকা, কাৰোবাৰ বিয়া হয়ে হ'ব নহয় নাই, আমাৰ ৰান্ধা বাঢ়া কৰি খুৱাব লাগে, খুৱাই দেখিবা। হলি ভাল হ'ব দকচোন, ইবা যদি বিয়াখান ভাঙে অবু দেশা দাই যে বিয়া পাতিব লাগব সেইটো কিন্তু খাটাং। ও দাদা কি কাৰবাৰ কৈছা তুমি? কিয়ে কি বললু? ইমান অত্যাচাৰ কৰিব নাপে। কিয়া সুনীতা, কি কৈছি আদাই দেৰে? মোৰ গোটা কলিজাটো দগমগ লগেছি, মোৰো হেনা আছে দেখা পাই, ইমান অত্যাচাৰ কৰিব নাপে দাদা। কল্লু কিয়ে? বাপ্পা ঐ, আখান বুজৰ মাংস আনছ দেখোন, হা ইমান মাংস কে আনছ? এক খোপা আনছি। নকলু বৌ, আখান সৰু সুৰা ভোজৰ মাংস হক দেয়ে খাব অকলে। খানা দুটাটো, এটা হল ধৰ্মগুত্তে অভাইচাৰ খানা, আৰু এটা হল মিহিকুৰ মায়ে কইনা ৰেচপন কৰা। অহ মাছো আছে, চব ডেড বডি। কি মাছ? চালানী মাছ। অ চালানী মাছক ডেড বডি বুলি কৈ হেৰি কৰিবি ভণ্টি, মাংস জোল বনাবি আৰু 1 কেজিমান মাংস ভাজা কৰি থবি, ভাজাওতে খাম 3.5 কেজি কাটা মাংস। হ'ব দক, আহ সুনীতা তুই লাগু আহা, চাহ হ'ব উচ্চ আৰু জ পটকে দেগি। ও ভোলা, তোর বাইপেক থাকাওতেই এখান ঘর আর আমার ঘর খান মস্ত ভালো আছিল, ও আমার দাদাও মিস্ত্রি আছিল। এতিয়া নাই হল এই হনেকার লগত 4 মাহ মানুষ ইফেল ইফেল গাই দুয়ো মারা গেছি। হনেকা? এ ভোলা, তোর বাইপেকর নাম শুনেছ? আমি হনেকা বলি মাতো, আমার দাদাই হেতি মস্ত বন্ধু আছিল হনেকা। মানে 4 মাহৰ ইফাল সিফালকে দুই সিফলিয়া হল, কি হয় ঢুকাল? ও দুয়ো আকেল মালহু মদ খাই খাই মারা গেছি, ও দুয়োরও খাওয়াও একেলগে আরম্ভ, খর পরিমাণও সমান সমান,
কলা এদি খায় হেঙ্কে খাই খাই মারা গেছি লিভার সিরোসিস হক হক দুই বন্ধু সরগত বা হক সরগ নরক যতেই হক দুই কিন্তু বন্ধুত্ব নেরে তাতো তেওঁলোকে ঘাটি বিচাৰি উলিয়াল হৈ হৈ ৰবা এই সনেকাৰ পুতেক হিচাপে ভোলাই এই বৃত্তিটো মানে মদ খোৱা স্বভাৱটো ৰাখিছি নে ৰাখা নাই হে ৰাখিছে ৰাখিছে বিয়াৰ পিছত অকণমান চেঞ্জ হৈছে কিয়া ভণ্টি তোমাৰ ভয় লাগছে নেকি হা কিহৰ ভয় হব তোমাক যে মাষ্টাৰ দাদাই নামৰ পিছত ৰেছপণ্ড কৰিব কথাও পাতিব এ কি ৰেছপণ্ড হব ইংৰাজী চিংৰাজী নাচন নেকি হা ৰেছপণ্ড কৰা মানে কইনা চ দাদাই তোমাক কইনা হিচাপে নাচব দেখা বাইটো আইছো ও কথাও পাতিব লাগিব পাতিম মই আপাৰ লগত কথা পাতি মস্ত ভাল পাওঁ ও তোমাৰ হা আছে দে ভণ্টি মোক যেতিয়া দাদীৰে চাইছিল ও মুৰ্গুতাৰ জ্বৰ বিয়ে জাতি উঠছিল ময়ো তোমাৰ দৰে ইয়াতে দেখাবা আছিলো ও মোক পজাবতি হুৰাই দেখাবা আনছিল আপোনাৰ লগত দাদাই কি কথা পাতিছিল আমি বেছি ডিষ্টাৰ্ব পাতা নাছিলো কি আমি বেছি ডিষ্টাৰ্ব পাতা নাছিলো মানে কথা পাতা নাছিলো তেনহলি মোক গোটা মুতটো লাদ দিবা কৈছিল দিছিল না কলিটো দিবাই লাগব নেদলি ক'ত বিয়া কল্লাক হয় মোক মোকো দিব না কিবা কবাতো নৰো চাহ খাবা খাম দক তোমাৰ হলিও হাঁহ আছে দে চাহিনীয়ে ধকে খাম বুলি ক'লা মই হলে আকৌ খাব পৰা নাছিলো চাহ ভাত আকৌ বিত্ৰুক যোৱা নাছিল ও মইতো কইনা দেখাবা আহি নিজে ভাত ৰান্ধি খাই গৈছো ভাত বয়েদি আহি মুতটো লাৰি দেওঁ মাছ বয়েদি আহি মুতটো লাৰি দেওঁ ও যাবাৰ প্ৰস্তুত দাইদে তাকলো মুতটোতে মুখখন চাই ফেলে অৰুপ্লাচ কৰি মুতটো চুচি গৈছিলো কিয়া এখন ঘৰত আগতে আছি নাছিল তো চাহ দেও ৰবা কেৰপা বিন্দু আহিব না নাহে সুনিতা বাই মই খবৰ দিয়া নাই দাদাহঁতে মাতছি যদি আহিব তুমি একবাৰ খবৰটো দিবা লাগছিল আকৌ গৰাজ পৰা নাই মোৰ ভিন্দুক লাগাল ধৰিবা তোমাৰ মন জনাই জনাই দৌৰি কিবা ফাটা ফাটি হৈছে নেকি শুনাই তেনাহলি পুৰা নহলো না ইটাৰ অনাবৰত চকুৰ আগত দেখি থকাৰ মন নাই কবা নৰুৰা কিংকে থাক মোৰ দুখন অনাবৰতে বুদেদাক লাগাল ধৰি থাকিবাই মন যায় বুদেদা মোৰ হলি ভাল আছিল মোৰ হাঁচত বনিয়ে আছে হাঁচত ফেলে লওঁ কষ্টটো কমি লৈ তোমাকে মোকে অকলশৰীয়াকৈ কথা পাতিবলৈ দিছে তোমাৰ দেউতাৰে কৈছে দুয়ো কথা পাতা তোমাৰ কেনে অনুভৱ আহিলা যে এ আপুনি গতাই একেবাৰে টিভিৰ সাংবাদিকে প্ৰশ্ন সোধা দিছিল আপোনাৰ স্বামী ঠাইখনৰ উন্নয়নৰ নামত শ্বহীদ হ'ল আপোনাৰ কেনে অনুভৱ তোমাকে মোকে অকলশৰীয়াকৈ কথা পাতিবলৈ দিছে তোমাৰ দেউতাৰে কৈছে দুয়ো কথা পাতা তোমাৰ কেনে অনুভৱ আহিলা যে এ আপুনি গতাই একেবাৰে টিভিৰ সাংবাদিকে প্ৰশ্ন সোধা দিছিল আপোনাৰ স্বামী ঠাইখনৰ উন্নয়নৰ নামত শ্বহীদ হ'ল আপোনাৰ কেনে অনুভৱ অতি ৰিহা কান্দি মোৰে অনুভৱ সুধিলি কেনকে কয় কওকচোন তাৰমানে তোমাৰ একো স্পেচিয়েল অনুভৱ নাই আছে কেনেকুৱা অনুভৱ কেনেকুৱা মানে কথা এটা হৈছিল সেই বাটত কোনোবা লগৰ চলিৰ লগত কথা পাতিলি দেউতাহঁতে নানানটা প্ৰশ্ন কৰে ক'ৰ চলি এইফালে কিয় আহিছিল সেনেকৈ বাটত কথা পাতিলি কেম্বা দেখি গালি পাৰে আজি আৰু সেই দেউতাই এনেকৈ বন্ধ ৰুমত কথা পতাৰ সুবিধা দিছিল ভাল লাগিছে নে বেয়া লাগিছে ভালেই লাগছি দক কি জানে না মই মস্ত মেলকি কথা পাতি মই মস্ত ভাল পাওঁ এই কি কৰা ইমান ওচৰলৈ নাহিবা বেয়া দেখা নহয় নিজে নিজে যোৱা যায়হে কি জানে না মই আপা চলিৰ লগত কথা পাতিলি দূৰে দূৰে কথা পাতি পাই নৰো বেয়া অভ্যাস বৰ বেয়া অভ্যাস মোৰ লগত তোমাৰ বিয়া হওক বা নহওক সেইটো পিছৰ কথা কিন্তু এইবিলাক অভ্যাস এৰিব লাগিব বহুত চেষ্টা কৰছো জানে না একদম এৰবাই নৰো মায়ো এনাই মাইটো কথা পাতি থাকিলি একদম ওচৰত নহ'লি নৰেই অ একদম খানদানী বেমাৰ কোৱা এতিয়া কোৱা মানে কি ক'ম তোমাৰ কথা কোৱা তোমাৰ বয়ফ্ৰেণ্ড আছিল নে নাই আছিল যদি কিয় এৰা এৰি হ'ল
সেইবোৰ কোৱা। এহে এগিলাখান কথা সদলি মহাভাৰত হ'ব, এ কি জানে না? বহা তাতে, ফিক্সড হৈ বহা। বহা, এতিয়া মহাভাৰতখন বৰ্ণনা কৰা। ও গুটি, মাংস এভেলেবল, ভাজা আঞ্জা সব খাব পাৰিবা। ইমান কি আঞ্জা? এ তোমাৰ অভাইজা ৰখা না, বয়াকে খাম, তাতে তোমাৰ আপীৰ বিয়া হৈ যাব পাৰি। ও মোৰ হাতৰ পৰা 700 টকা গেছি দে। ইমান গেল? 3.5 কেজি কাটা মাংস, ব্ৰইলাৰৰ কেজি 200 টকাকৈ হ'লেও, মাংসতেই গেল 700 টকা। মাছ আছে, বজাৰ আছে, কিয় নাচব হে আপুনি? আৰু 500 টকা দিলি দিবা, নিদলি নাই। নিদলি খানাটো তুমি দিয়া, নামটো নহ'ব। অ তুমি অভাইচাৰৰ খানাটো মই দিয়া নব। দে দে, আৰু 500 টকা দিম দে মই। দিবাটো লাগে, সাপ মাৰি নেগুৰু দাৰু কিয় বিৰিব লাগে? দেয়াতে এটাই দে, পিছত আৰু পাৰি যাবা। বৰ জ্বালা কৰাই তই। অ চলি ভাল যাওক গুটি, এক প্লেট ভাজা মাংস খাবা নেকি? ভাজা মাংস খাবা না? এ নাই, বহি থাকাতকৈ চুবাই থাকিব পাৰি। আনো ৰবা, এভেলেবল মাংস। অ ৰবা, সুদা মাংস খাবা? ভাতেদি পাছত খাম যা, আগে ভাজা মাংসকে খাওঁ। পাছত দেখিন গাছৰ তলত বহ যদি, আনি থোৱা আছে, দিবা বাৰু। কি হে বগা খাটি বস্তু, দেচলে মাত দিলে জুই উঠব। ঠিক মৰণ নহয়তো, মই তোৰ খুটৰে হওঁ দেখোন। এ এ তেৰি খনা নখমই নাজনো নহয়, সুধলোহে। দে হ'ব দে, মাংস এক প্লেটে আনি দিওঁ। বদমাইছ, বৰ ভয়া টাইমত লোভ লগে মাৰা হে। কোনোবাই গম পালি মোৰ মান সন্মান শেষ হ'ব, নাকটো কাটা যাব। কোনে গম পাব হা? তুমি জানিবা আৰু মই জানিম। হে গুটে, এটা কাম কৰা, তুমি গাছৰ তলক লৈ যাই থাকা, মই সব বস্তু লৈ যাই আছো। যাওঁ, এই শুন, যি কৰা মনে মনে কৰবি, কোনোবাই গম পালি একেবাৰে হাহাকাৰ হৈ যাব। এই আকৌ নহয় হা, কোনো গম নাপৱ। ৰবা যা। লোকে কথা পাতাৰ সুবিধা দি ফেলে, আপুনি চাইড কাটছি? পাতক পাতক, দৰা কইনাই দুয়ো কথা পাতক। এইবাৰ বৰলাই মা হালধিৰে গা ধুব পাৰিলে মই কোনোমতে ৰক্ষা পাওঁ আৰু। মাষ্টৰ দাদাই মা হালধি দি গা ধুব নোৱাৰে দক, নিৰঞ্জন খুৰাৰ কথা কেতিয়াও অথলে যাব নোৱাৰে। থোৱাহে তোমাৰ নিৰঞ্জন খুৰা। অ হেংকে নকব, শাস্ত্ৰী খুৰাক এই অঞ্চলৰ সকলে মানে, আপুনি হাৱাতে উৰাই দিব নোৱাৰে ৰবচোন। নহয় মানে অন্ধবিশ্বাসবোৰ। কি কয় হে অন্ধবিশ্বাস? নিৰঞ্জন খুৰাৰ কথা অন্ধবিশ্বাস বুলি ক'লি মানুহে আপোনাক মাৰিব। মাৰিব মাৰিবতো, খুৰাৰ কথা মানিবা বাধ্য হ'ব। কি কৰিব লাগিব? যোৱাকালি মই খুৰাক আৰু লগাল দিছিলোঁ, বিয়া পাতি খেদি দিবা পাৰে, কিন্তু বিয়াখন আপুনি পাতিবাই লাগিব খাটাং। জন্তু জানোৱাৰকে বিয়া? জন্তু জানোৱাৰৰ কথা নকবয়ে, সেইখিনি ত্যাগ মই কৰিম, নিয়মটো কৰি বিয়াখন পাতক, খেদি দিব, গুচি আহিম। কথাটো হ'ল বিয়াখন আপুনি মোকে পাতিব লাগিব, না গোটাই জীৱন পুহি থাকিব লাগিব বুলি ভয় খাইছিহে। সেনকে নয়ন্দা বাদ পৰিল। হ'ব দকাৰ, তাৰমানে ক'লে আৰু ওলাব, চবৰে ওলব চিধা কথা। এতিয়া আপুনি যদি কয়ে আপোনাৰো এখন মহাভাৰত হ'ব, কথা হ'ল মই গোটেই মহাভাৰতখন জানিব খোজা নাই। এ নাই নাই, মোৰ ইমান দীঘলীয়া কাহিনী নাই। জানো দক জানো, মই খবৰ লৈছো। কি? হৰমায়া পুলিচনীৰ কথা ক'লিয়ে দেখোন 4খনমান মহাভাৰত হ'ব। সেইটো সেইটো মই তোমাক ক'লোহেঁতেন। কথা হ'ল, হ'ব দক, সেইগিলা কথা বন্দনা কৰি সময় নষ্ট কৰিব নালাগে, আগৰ কথা বাদ দক, এতিয়া আমি বিয়া হওক, এতিয়া কথা পাতিলি হ'ল। অ দূৰে ডিষ্টাৰ্ব পাতা হ'ল না? কি ইংৰাজী ইংৰাজী ডিষ্টাৰ্ব পাতা মানে কথা পাতা? হাও হয় হয়, এয়া মানে মালতীয়ে কোৱা ইংৰাজী, তোমালোকে বহুতো নজনা ইংৰাজী, মালতীয়ে বৰ ধুনীয়াকে কয়, কোৱা মালতী কোৱা। ৰেচপণ্ড কৰিব আহিছি, দুদুকে ৰেচপণ্ড কৰিব, হয় না? ডিষ্টাৰ্ব পাতা সোমাই বহুত পাব, এনাই দিগদাৰ দি ফেলে অ দৌৰো মই ভাইৰেল ফিভাৰ উঠাব অহা নাই, ভাতত দেৰি আছে, চাহ খাব নে নাখে তাকে সুধিব আহিছোঁ। নো থেংকছ। কি ক'লা? নো থেংকছ মানে নেখাওঁ। নো থেংকছ, হ'ব দক। ৰ'বা, মাংস এটাই আছে দা। এ মালতীয় গোটাই আলু বাহা দিছে, মাংস নিদিলাকে। এ হ'ব দেই, তোৰ মাংস যিমান হট এই মাংস দিয়াৰ আলুত বেছি হট। হট লাগিব এতিয়া গোটে দুইটা আলু, অ পইচাক চনাই, আজি ডগৰী বজাৰ কৰছোঁ, খ গোটে খ।
মা, দেউতা, ভাই, ভনী, বন্ধু, প্রেম আর কত পান খাই আছো মই। কার বাবে মই কেবল রেখা। তোক লাগি চকী এখন নানিলি কিয়া? এ হব দে, মই ইয়াতে বহিম। ঐ বোলা, এতে কোনোবা দেখো নেকি? আকো নহয়া, খালটো বাৰু একাইও নাই দে। ক'বা নোৱাৰো দেই, দেখলি কিন্তু সৰ্বনাশ হৈ যাব। আৰু তোৰ মায়ে দেখলি খাব বল যা মোৰ। মায়ে ভাগত দি আছে হা, এই নামান প্ৰেচাৰ উঠা আনিছি নাই দে একে। এইগিলাখান বস্তু কিন্তু এসছুই দে এতিয়া। ও তুমি নহয় দে আকলাই ঘুরতে, ময়ো এসছু। এনাই মাঝে মাঝে নামান খানা চানা হলি খাওঁ। আজি এটা ফুটির দিন আর ডোক খাম দে ঘুরতে বাকু। বাহ বাহ, পটকে মারো দে। ও ভাততে দেরি আছে দে, লাই লাই খাবা। খেলতেই থাকবে নরা, পটককে খাব লাগব। ও হে বলে খাপলাং খাপলাং মাইন নিদবা, বংলা বংলি খালি নিচা হব গোটাই। এ মই না হয় ভালো হবো নাকি? ইয়ে ইয়ে ওর কি কোয়া ঘুরতে? ও হাত পুরবো বলে রাখতে নেই, এটা হাত না রান্ধাকে দেখবো, হাতও পুরবে না লাগিব, হাতও রাখবে লাগব। বরোবা মাংস এতে আছে দা। এ মালতীয় গতাই আলু বাহা দিছি, মাংস নিদলাগে। এ হব দেই, মাংস যিমান হট এই মাংস দিয়ার আলুত বেশি হট। হট লাগবো এটা করতে, দুইটা আলু ও পয়সাক সোনায়। আজি ডগরি বাজার করছো, খ করতে খ। তুমি শেষে করলা যাতে মহর কামড় খাই থাকবে নালগে। লাই লাই খ, তুমি জিঙ্কে খাইছ নিচা হব তাই। সোয়ালি দেখিলে পছন্দ লাগি যায়, পছন্দ লাগি যায়। বিয়া বিয়া বুলি বয়স দিলে ভাতি হুমর জয় কপালত নাই। বড় লাকাই আমার বড় লাকাই।